कृष्ण कृष्ण शंकर गुरु हरि राम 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 हरि राम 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 कृष्ण कृष्ण नमो भगवते वासुदेवाय नमो भगवते समस्त आई माति सकल आपनालोक आज्ञा हिरत लय भागवत भागे पाठ आरम्भ करिबलै लैछो अनेक भूल भ्रांति हब पारे समस्त अपराध मोरखन बिचारिछो আপনালোকে আশীর্বাদ করিব। কৃষ্ণ দশম স্কন্ধর কুরুক্ষেত্র আধ্যা প্রথম আধ্যাভাগ পড়ি থাকা হয়েছে, শেষ হওয়াই নাই নহয়, তাকে শেষ করবলে লৈছো। কৃষ্ণ এডখলকে হয়ে গেল কৃষ্ণর চরণে শৌক ভকতি আমার এহি বলে দিলন্ত সুবর্ণ একুভার, তালকে হয়ে গেল কৃষ্ণ। বাসে কৃষ্ণদেব যদু বংশর লগতে করিলা আপুনি স্নান দান বিধিবতে অনুমতি পায়া হবে কৃষ্ণর শরণে ও করিলা ভোজন ভাগ্য অন্ত যদুগণে, বিধিবতে স্নান দান করি এটাই তেওঁলোকে ভগবানৰ পৰা অনুমতি লৈ ভাগ্যবন্ত যদুগণে, ভাগ্যবন্ত যদুগণ বুলি কিয় কৈছে, যোনে ভগবানক এনেকৈ লগ পাইছে, চাওকচোন ভগৱন্তৰ লগতে এতিয়া আছে, ভাগ্যবন্ত যদুগণ য'ত ভগৱান স্থিতি, গতিকে সেই ভাগ্যবন্ত যদুগণে বোলে এতিয়া কৃষ্ণৰ পৰা ভগৱন্তৰ পৰা অনুমতি লৈ ভোজন কৰি এটাইছে বোলে এতিয়া। মহাহৰিক্ষিত চিত উঠি সমদলে ছায়া অনুসৰিব শিলন্ত তৰুতলে আহি আছে পৃথিৱীৰ যত ৰাজা গণ চিৰকালে অন্য অন্যে ভৈল দৰখন, গছৰ ছাঁত সকলো বহিছে আৰু, কিমান জেগাৰ পৰা আহি আছে ৰাজাসকল নহয়নে, সকলোৱে গছৰ ছাঁত বহিছে এতিয়া দৰখন হৈছে তেওঁলোকে তেখেতলোকে কৃষ্ণ। চিৰকালে অন্য অন্য ভৈলা দৰখন বোলে ইজনে সিজনক দেখা দেখি হৈছে অত দিনৰ মূৰত, গতিকে হা তেখেতলোকে গছৰ ছাঁতে বহিছে আৰু সকলো। যাদৱ বংশক দেখি আনন্দ অভিভাৱকৰু কাম্বুজ সিঞ্জয় বিৰাট দ্ৰপদ মদ কৌৰৱ পাণ্ডৱ পৰম সুহৃদকে সম্বন্ধী বান্ধৱ ভৈলা দেখা দেখি হবে আহি কুৰুক্ষেত্ৰ হৰিক্ষেপ ফুল মুখ পদ্মনেত্ৰ, গোটেই সকলৰ নাম কৈছে, বিদক কৈকেয় কুৰু কাম্বুজ সিঞ্জয় বিৰাট দ্ৰৌপদ মদ্দ কৌৰৱ পাণ্ডৱ সকলোবিলাক পৰম সুহৃত কেহু সম্বন্ধী বান্ধৱ সকলোবিলাক বোলে দেখা দেখি হৈছে কুৰুক্ষেত্ৰতে বোলে আহি আহি পেলাই আনন্দত সকলোৰে প্ৰফুল্ল মুখ প্ৰফুল্ল প্ৰফুল্লিত বদন সকলোৰে আৰু হা আনন্দত
প্রফুল্লিত হৈ থকা মুখ সকলোৰে। সাবতন্তে অন্য অইনে মিলে প্রেম ভাব, ঝরে নয়ন রানীর রোমাঞ্চিত গাও, নিরুধিলা তাক কণ্ঠ বাক্য নখঞ্চরে, পরম আনন্দ মনে মিলে সমস্তরে, ধরা ধরি করি আহি বখিয়াখনে, পুছিলা কুশল বাতা মধুর বসনে। কৃষ্ণ ইজনে সিজনক সাবটি ধরি একদম গোটে রোমাঞ্চিত হয়ে গেছে গা বোলে, বাক্য কণ্ঠ দুখত আনন্দত ফূর্তিত অশ্রুয় গোটে কণ্ঠ রুধির নিচিনা হয়ে গেছে, মাত মানে নোলায় মানে যেন রুদ্ধ হয়ে যাব এনেকুৱা টাইপ ফূর্তিত মানে আনন্দত বা দুখত কিছুমান সময়ত কিবা হয়ে যায় নহয় কণ্ঠ তেনেকুৱা হয়েছে আর মানে সকলোৰে মনত পরম আনন্দ পরম আনন্দ আহি মিলিছে। সকলোৰে তেনেকৈ ধরাধরি করে আহি এতিয়া সকলো আসনত বহিছে, আর আসনত বহি বোলে কুশল বার্তা সুধিছে, বহি যাও আপনাদের বুঝি পাইছে, বুঝি পাই যাব বা ওলাই গৈছে, শুনি যাক সকলোৱে জানেই নহয় জানো। কৃষ্ণ দুর্পদী প্রমুখে রাজ ও মহিষীজতে ক, কৃষ্ণ পত্নী সমস্তকে দেখিয়া প্রত্যেক, পরম সুহৃদ ভাবে ধরিয়া লিঙ্গিল, কুঙ্কুম রঞ্জিত দুই তন কপিরিল, পানন্ত পরম প্রীতি অনুয়নে সাই, মহাপ্রেম ভাবে নির নেতর বজাই। সকলোৱে পরম আনন্দ লভিছে কৃষ্ণ পত্নী সকলক লগ পাই, সকলোৱে আলিঙ্গন করে দ্রৌপদী প্রমুখে সকলোখিনিয়ে মানে আনন্দত আত্মহারা হয়েছে, আর মানে প্রেমতে তেওঁলোকৰ চকু পানি ওলাইছে গদ গদ হৈছে মানে। কনিষ্ঠে জ্যেষ্ঠ কৰি লন্ত নমস্কাৰ, অনু অনে কুশল কহিল আপোনাৰ, ও রাম যত মহা মহারাজা সি আছে তথা, পাতিয়া বহল সভা কহে কৃষ্ণ কথা, নারী সবে একত্রে বহিয়া মহাসুখে, কৃষ্ণ রেখে চরিত কহয় মাত্র মুখে, যাদব গণর সিটু মহাশ্রীক দেখি, ঈশ্বর কৃষ্ণর মূর্তি নিরেখি নিরেখি। কৃষ্ণ ওলাই গেছে তল তলকে আর কিন্তু কই যাম নহলে, বহল সভা পাতি বহি সকলোৱে কৃষ্ণ কথা, নারী সকলে সকলে একত্র হয়ে বহি কৃষ্ণর চরিত্র মুখে কৈছে, কৃষ্ণর কথা পাতিছে, কৃষ্ণ মূর্তি নিরিখি দবগণর সেই মহাশ্রীক দেখি ঈশ্বর কৃষ্ণর মূর্তি নিরিখি নিরিখি সকলোৱে সকলোৱে কথোপকথন করেছে। ও রাম ভৈলন্ত বিস্ময় আতি সিটু সামরাজে, নাহিয়ান কথা কৃষ্ণ মহি মাত বাজে, তার অন্য কথা গ্রাম্য কথা কিবা কথা নাই, অকল তাত কৃষ্ণর মহিমা গুণানুকীর্তন করেছে, অকল কৃষ্ণর কথা পাতিছে, কৃষ্ণ কথা বাহিরে অন্য আলোচনা তাত নাই, অন্য কথা নাই, কৃষ্ণ মহিমার কথাই আলোচনা হয়েছে তাত। ও রাম পিতি কমাতিক দেখি কুন্তি রাজমাওয়ে, মহাপ্রীতি পরিপ্রণামিলা দুই রূপাওয়ে। কৃষ্ণ
যত ভাইজা ভাগিনী ভাইজার ভাতিশয় করিলা সাদর সমস্তক যেন নয় কৃষ্ণক দেখিয়া মহা প্রেম উপজিল কণ্ঠত ধরিয়া নির নেত্র তেজিল ও গৌরবে কুন্তি কপাছে নামিলা নমিলা মাধবে নামিলা বুলি আছে ও গৌরবে কুন্তি কপাছে নমিলা মাধবে ভোলা হলুতক মুখ দেখি সবান্ধবে ভাতৃ বসুদেৱক করিলা বহু মান কান্দন্তে দিলন্ত তাক কুন্তি সমিধান ভাতৃ বসুদেৱক কুন্তিয়ায় কান্দি কান্দি বোলে সমিধান দিছে আৰু কান্দি কান্দি জনাইছে কৈছে আৰু তেওঁ দুখৰ বাৰ্তা ধৰ তুমি শ্রেষ্ঠ ভাতৃ প্রীতি সমান সুবুদ্ধি এটা মান মান পদ নকৰিলা সুধি তুমি শ্রেষ্ঠ ভাতৃ তুমি পিতৃৰ সমান সুবুদ্ধি বোলে শ্রেষ্ঠ ভাতৃ সদায় পিতৃৰ সমান বুলি কৈছে পিতৃতুল্য বোলে ইমান মোৰ আপদ গ'ল ইমান দুখ কষ্ট গ'ল এই আপদতো আহি মোক তুমি একো নুসুধিলা বুলি কৈছে কুন্তিয়ে কত বা জন্মত পাপ সঞ্চিলো দূৰ ঘূৰা ভলু সুবিধবা স্বামী মৰিলন্ত মূৰ পঞ্চগুটি পুত্ৰ সমে ভলু নাথিতি নাহি পৃথিৱীত মুত পৰণী মাখিতি পিতি মাতি হুহি দহু দৰ বন্ধু জন আপদ কালত যাক নকৰে স্মৰণ সিটো ভাগ্য শূন্যতাৰ জীৱন নিষ্ফল এহি বুলি কুন্তি ভৈলা নয়ন সজল এনেকৈ কৈ কুন্তিয়াই কুন্তিদেৱী নয়ন সজল হৈ উঠিছে মানে দুখত মানে কৈছে কি কৈ গৈছে আৰু ওলাই গৈছে দেখিছেই যে ভাতৃ বসুদেৱ পিতৃতুল্য তুমি গতিকে তুমি ইমান মোৰ আপদতো নাহিলা হা কি জন্মত বা মই দুৰ্ঘূৰ পাপ কৰিছিলোঁ হা মোৰ স্বামী মৰিলে ইমান সোনকালে মই বিধৱা হ'লোঁ মোৰ পাঁচটাকৈ পুত্ৰ সতি মই অনাথিনী হৈ অনাথিতি হৈ মই পৃথিৱীত চলিছোঁ মোতকৈ আৰু নিমাখিতি দুখী এই পৃথিৱীত বোলে নাই পিতৃ মাতৃ সুহিত সুদৰসকলে বন্ধু বান্ধৱসকলে যদি এই আপদকালত স্মৰণ নকৰে তাতকৈ আৰু ভাগ্য শূন্য জীৱন কাৰ হ'ব বোলে নিষ্ফল জীৱন সেইবুলি চকু সজল হৈ উঠিছে কুন্তিয়াই কুন্তি মাতৃ গতিকে তেওঁ চাওকচোন নিজকেই দুখ দিছে তথাপিতো বা আনক দুখ দি কথাটো কোৱা নাই চাওক তেনেকুৱাকৈ কৃষ্ণ বান্ধৱৰ মধ্যতক ৰন্ত দুখ মূৰ বিধিবক কিবা তোমাৰ দুখ মোৰ ভাগ্যই বক্ৰ ভাগ্য ৰেখাই মোৰ বক্ৰ মানে বেকা ধৰক মোৰে দুখ হা গতিকে আৰু বন্ধু বান্ধৱসকলতো দুখ কৈছে মানে এইখিনি কৈ যে মোৰ নিজৰে দুখ ভাগ্যহে মোৰ দুখ তোমালোকৰতো একো দুখ নাই সেইবুলি মানে দুখ কৈছে যে মই ভাগ্যত লিখিয়ে আহিছোঁ তেনেকুৱাকৈ মানে মোৰ বিধি বক্ৰ কিবা তোমাৰ খাৰ দুখ বোলে অ বৈছে ভুঞ্জিবে লাগে ললাতে লিখিত শুনি সুকে সবান্ধৱে নধৰন্ত চিত কথাখিনি শুনি কুন্তিয়াই কথাখিনি শুনি সকলোৱে শোকত অন্তৰ কিবা হৈ গৈছে মানে সকলোৱে দুখিত হৈছে সকলোৱে দুখ পাইছে মানে কেনেকুৱা দুখ পাইছে আৰু বসুদেৱ বুলন্ত শুনি কুন্তিয়াই
আমাৰ হাত অপমান কৰিতে যোৱাই নকৰিলো শুদ্ধি তোমাক এতদিন কিন্তু তুমি আমি হবে দেৱৰ অধীন তুমি আমি সকলোৱে বোলে ভাগ্যৰ অধীন তোমাক সুধিবলৈ নাহিলোঁ তেওঁ চাওক ভনীয়েকক কেনেকৈ মাতৃ তুল্য মাতৃ হায় বুলি কেনেকৈ কথা কৈছে ভনীয়েকক মাতৃ তুল্য পৃথিৱীত পুৰুষসকলে নাৰীসকলক নিজৰ নিজ স্বামী নিজ পত্নী বা নিজ সেই বাহিৰে নিজৰ অন্যভাগে সকলোকে ভগ্নী ভনীয়েককো মাতৃস্বৰূপ দেখিব লাগে সকলোকে ভগ্নীস্বৰূপ মাতৃস্বৰূপ সকলো পৃথিৱীৰ নাৰীসকলক সেইমতে দেখিব লাগে সেইমতে তেনেকৈ ভাবিব লাগে চাওকচোন কেনেকুৱাকৈ এইবোৰ দেখুৱাইছে শাস্ত্ৰ ভাগৱতে চাওকচোন গতিকে সেইটোকেই ক'ব বিচাৰিছে আৰু বসুদেৱে কুন্তীৰ যিখিনি কুন্তীয়ে আইৰ যিখিনি দুখ গ'ল বোলে তোমাৰ যিখিনি গ'ল বসুদেৱৰ ঘৰতো কিমান কি হ'ল দুখ হ'ল সেইখিনিকে মানে দেখুৱাব আৰু চাগে কৃষ্ণ ওলাই যাব ইয়াত পাঠ কৰি যাওঁ সেইটোৱে ক'ব আৰু আমিনো কোন নহয়নে আমি কি স্বয়ং ভগৱন্তই কেনেকৈ ঈশ্বৰমুখী ঈশ্বৰ অনবৰত চিন্তা কৰা মানুহসকলে কেনেকৈ ভগৱন্তৰ কেনেকুৱা হেৰি দেখা দুখ বুলি মানে ভগৱন্তক জন্ম দিয়া পাছতো মাক দেউতাক বসুদেৱ দৈৱকীও কেনেকুৱা ভুগি হেৰি কৰিবলগীয়া হৈছে এইখিনিয়ে দেখুৱাই থৈ গৈছে গতিকে আমি কলিযুগত ভগৱন্তক কেনেদৰে ভক্তি কৰিব লাগে ঈশ্বৰক পাবলৈ চিন্তা কৰিব লাগে এইখিনিয়ে আমাক কৈছে শাস্ত্ৰ ভাগৱতে সকলোৱে ধৰ্ম অৰ্থ কাম মুখ্যবিলাক কেনেকৈ সাধন কৰিবলৈ চাব লাগে সেইমতে আমি চলিবলৈ শিকিব লাগে সেয়াই আৰু আমি ল'ব লাগে কৃষ্ণ নকৰিলোঁ শুদ্ধি তোমাৰ হাতত এটা দিন কিন্তু তুমি আমি সবে দ্ৰব্যৰ অধীন আমি সকলোৱে ভাগ্যৰ দ্ৰব্যৰ বিধিৰ অধীন বোলে মিলে মান অপমান ঈশ্বৰ ঈশ্বৰী বিচাৰত সুখ দুখ দাতান নাই মান অপমানবিলাক সকলো ঈশ্বৰ ইচ্ছাতে মিলে বোলে বিচাৰত সুখ দুখ হাঁ দিয়া দাঁত দিয়া অন্য কোনো নাই বুলি কৈছে ঈশ্বৰৰ ইচ্ছাৰ অবিহনে এখিলা গছৰ পাতো নলৰে বুলি কয় সকলো ঈশ্বৰৰ ইচ্ছাতেই হয় বোলে কৃষ্ণ ঈশ্বৰৰে বৈষ্ণী যত জীৱ মানে নুহি কুচতন্ত আক দেখা বিদ্যমানে ঈশ্বৰৰ ইচ্ছাত যত জীৱ পৃথিৱীত আছে যত জীৱ 84 লক্ষ জীৱ 84 লক্ষ কোটি জীৱ জন্ম ধৰি ধৰি বিস্তাৰ পলু চাই পৰা সমস্ত মানে কীট পতংগৰ পৰা সমস্ত জীৱ হৈ হৈ আহিয়ে মানুহে এই পৃথিৱীত মানুহৰ জীৱন পায় এই কলিযুগত সেইকাৰণে ভাৰতবৰ্ষ নৰতনু কলিযুগ গোটেই ধুনীয়াকৈ দেখাই থৈ গৈছে এই কলিযুগত দেৱতাসকললৈও কেনেকৈ মানে পৃথিৱীত জন্ম ল'ব পাৰে তেওঁলোকো তেওঁলোকো চিন্তা কৰে মানে কৃষ্ণ কলিযুগত জন্ম ল'বলৈ ভাৰতবৰ্ষত দেৱতাসকলেও বাঞ্ছা কৰে এই দেৱতাৰ বাঞ্ছনী নৰতনো পায় আমি গতিকে কেনেকুৱা হ'ব লাগে সেইখিনিকে কৈ গৈছে শাস্ত্ৰ ভাগৱতে কৃষ্ণ আমি কোনো স্বতন্ত্ৰ নহয় আমি ঈশ্বৰ বৈশ্য আমি জীৱবিলাকে জীৱবিলাক আমি স্বতন্ত্ৰ নহয় কেতিয়াও নুহিকো স্বতন্ত্ৰ আকৌ দেখা বিদ্য মানে পৰতন্ত্ৰ আমি ঈশ্বৰে যেনেকৈ চলাব তেনেকৈ চলিব লাগিব কিন্তু ঈশ্বৰক যেতিয়া চিন্তা কৰিব ঈশ্বৰে সকলো ক্ষেত্ৰতে সহায় কৰিব পৃথিৱীত এই ভৱসাগৰত তৰিবৰ কাৰণে একমাত্ৰ হ'ল ঈশ্বৰ চিন্তা
কোনো দুখ আমাক নিদিলা পাপী কংখে জমজাত নাকৈত বুন্দিলো সবংখে উচা দিলে ভেটি কুকৰিয়াকো তানাত একতে ককহি বুমাও আমাৰ ললাত পাপী কংখই আমাক কি কি নকৰিলে কি কৰিলে দেখি হাঁ দেখিলাই গতিকে আমাৰ ললাত আমাৰ ভাগ্যত কি হৈ গৈছে আমাৰ ভাগ্যৰ কথানো আৰু কি ক'ম হাঁ মা সেইবুলি মানে ভনীয়েকক কৈছে দেও কতে কয় কহিব মাও আমাৰ ললাত কৃষ্ণ আবেশে খন্দিলা দুখ বিধি সুদক্ষিণা সম্পত্তি সি সুখে আছো আমি কতো দিন এতিয়াহে বোলে আমাৰ বিধিৰ পৰা এই বোলে আবেশে খন্দিল দুখ বিধি সুদক্ষিণ সম্পত্তি সি সুখে আছো আমি কতো দিন এতিয়াহে আমাৰ ভাগ্যৰ পৰা দুখ যন্ত্ৰণাবিলাক গৈ আমি ভগৱন্তই কৃপা কৰিছে গতিকে আমি এতিয়াহে কেইদিনমানহে বোলে সুখত আছোঁ বোলে ভালে কি আচন্তে আমি নকৰিলো সুদি তেজিও বিষাদ মাও থিৰ কৰা বুদি হেন শুনি ৰাজ মাৱে তেজিলানি শ্বাস কেশবো কৰিলা পাছে পেশী কাস আমি সেইকাৰণে শুদ্ধি কৰিবহি নোৱাৰিলোঁ তোমাক সুদপোচ তোমাক দুখত আমি একো সুখ বাৰ্তা একো বোলে খবৰ বাতৰি ল'ব নোৱাৰিলোঁ একো কৰিব নোৱাৰিলোঁ গতিকে শুনিলাই নহয় আমাৰ দুখখিনি সেইকাৰণে তুমি তোমাৰ মন বুদ্ধি থিৰ কৰা তোমাৰ দুখবিলাক ত্যাগ কৰা আৰু এতিয়া বুলি কুন্তীক প্ৰবোধ পানী দিছে ৰাজমাহক তেওঁ তেতিয়া সেইখিনি শুনি তেওঁ হা দুখৰ নিশ্বাস তেজিছে ত্যাগ কৰিছে আৰু কেশৱ ভগৱন্তও পেহীক আশ্বাস কৰিছে এতিয়া আশ্বাস দিব পুবুধিলান বন্ধু বান্ধ বসাদৰে বলা শান্তমতী কুন্তিনি অনন্তৰে কৃষ্ণ অৱশেষত এতিয়া কুন্তীয়াই কৃষ্ণ প্ৰবোধ বাণী শুনি তেওঁ শান্তমতী হৈছেগৈ আৰু বোলে কৃষ্ণ ও ৰাম শুনা সমাজিক কৃষ্ণ চৰিতানি তান্ত সংসাৰ ব্যাধিক ইহে কৰে উপশান্ত মোহনি দাৰিলৈও সতৰে চেতন ও কালে পালে হেৰা কৰা কৃষ্ণক স্মৰণ সামাজিকসকলক এতিয়া কৈছে আমাক এইবিলাক শুনা সামাজিক কৃষ্ণ কৃষ্ণৰ চৰিত্ৰ শুনা সামাজিক কৃষ্ণ চৰিত্ৰ নিতান্ত সংসাৰৰ ব্যাধিৰ পৰা উপশম পাবলৈ হ'লে আমাৰ একমাত্ৰ ঔষধ হ'ল ভগৱন্তৰ নাম গুণ হা গতিকে সোনকালেই ভগৱন্তৰ নাম গুণ ল'ব লাগে সত্ৰৰে ভগৱন্তৰ নাম গুণ লোৱা ভগৱন্তৰ নাম গুণ লোৱাৰ কোনো বয়স বা হেৰি নাথাকে ঈশ্বৰৰ নাম আমি ল'ব লাগে কৃষ্ণ দেহ কাল পাত্ৰ কোনো হেৰি নাই ঈশ্বৰৰ নাম ল'ব লাগে মোহ নিদ্ৰা এৰিলৈও সত্ৰৰে চেতন কালে পাইলে হেৰা কৰা কৃষ্ণক স্মৰণ হে প্ৰাণ নাথ নাৰায়ণ কৃষ্ণ দেৱ তোমাৰ চৰণে মনে কৰো কুটি সেৱ
মই মহামূর্হামন্দ মতি দুরাচার দীন দয়শীল করা আপদে উদ্ধার তুমি সেহুহি দয় প্রিয় আত্মনিষ্ঠে নিষ্ঠা উপদেশ দাতা তুমি গুরু ইষ্টদেব কৃষ্ণ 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 হে প্ৰাণনাথ কৃষ্ণ বোলে নাৰায়ণ কৃষ্ণদেৱ তোমাৰ চৰণত কোটি কোটি সেৱা জনাওঁ বোলে তোমাৰ বাহিৰে যে একো নাই পৃথিৱীত সেইখিনিকে মানে এই আপদত উদ্ধাৰ কৰা বোলে সেইবুলি আমি সকলোৱে ভগৱন্তৰ চৰণত ভাবিব লাগে কৃষ্ণ এতে ক জানন্তে মোৰা থিৰানু হে মতি আপুনি করিও কৃষ্ণ অগতি রাগতি কৃপা করা কৃষ্ণ লইলু তোমাত শরণ সদাই স্মরু কামনে অরুণ শরণ ওরাম নসারু কমুখে মুরা কৃষ্ণ হেন নাম নিরন্তরে নরে ডাকি বুলা রাম রাম হরি রাম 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 হরি রাম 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 কৃষ্ণ।